দেওবাৰে ধুবুৰী জিলাৰ চাপৰ নগৰৰ 3 নং ৱাৰ্ডত পানীত পৰি এজন যুৱকৰ করুণ মৃত্যু ঘটে। জানিব পৰা মতে দিনৰ 3:30 চাপৰ নগৰপালিকাৰ অন্তৰ্গত 3 নং ৱাৰ্ডৰ জবান আলীৰ পুত্ৰ ৰাফিকুল ইছলাম ওৰফে দেৱৰা নামৰ 21 বছৰীয়া যুৱকজনে মাছ মাৰিবলৈ যাওঁতে দ পানীত পিছল খাই পৰে আৰু করুণ মৃত্যুক সাৱতি লয়। শান্ত স্বভাৱৰ যুৱকজনৰ করুণ মৃত্যুত অঞ্চলটো শোকৰ ছাঁ পৰে। চাপৰৰ পৰা শফিকুল ইছলামৰ ৰিপৰ্ট, নিউজ 9 অসম।